নমস্কার আপোনাক লাইভ আৱাৰলৈ স্বাগতম মই কৃপাঞ্চল নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী বিধায়ক আৱাসত কোনে চলালে গুলি দীপাবলী ডিনাৰ দিছপুৰৰ বিধায়ক আৱাসত ঘটিল এটা অঘটন সি ব্লকৰ প্ৰথম মহলা গ্লাছত গুলিৰ আঘাতৰ দৰে ফুটা প্ৰত্যক্ষ কৰাত সন্ধিয়াৰ ভাগত এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় ঘটনাস্থলীত আৰক্ষী আয়ুক্তৰ নেতৃত্বত শীৰ্ষ আৰক্ষী বিষয়াৰ দলে তন্ন তন্নকৈ পৰীক্ষা কৰে পূব আৰক্ষী জিলাৰ এ চি পি প্ৰাঞ্জল বৰুৱা নিৰাপত্তা বিভাগৰ ডি চি পি ধ্ৰুৱ বৰা উপস্থিত হৈ দিছপুৰৰ বিধায়ক আৱাসত গৈ তদন্ত কৰে আজি ফরেন্সিকৰ দ্বাৰা পৰীক্ষা কৰা হ'ব বিধায়ক আৱাসত চি চি টিভি বিকল হৈ থকাৰ বাবে তদন্ত কৰাত সমস্যাত পৰিছে আৰক্ষী উল্লেখযোগ্য যে চি ব্লকৰ প্ৰথম মহলাত গ্লাছত ফুটা প্ৰত্যক্ষ কৰিছিল বিধায়ক দেৱব্ৰত শইকীয়াই বিধায়ক আৱাসৰ প্ৰথম মহলাত থাকে বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু মৃণাল শইকীয়া দ্বিতীয় মহলাত থাকে বিধায়ক ৰকিবুল হুছেইন আৰু ৰফিকুল ইছলাম ইফালে স্লিপ সি ব্লকত থাকে বিরোধী দলপতি দেবব্রত শইকীয়া ঘটনাৰ সঠিক তদন্ত বিচাৰিছে দেবব্রত শইকীয়াই এতিয়া প্ৰশ্ন হৈছে সমগ্র মহানগৰীতে সি সি কেমেৰা লগোৱাৰ আশ্বাস দিয়া চৰকাৰে খোদ দিছপুৰতে লগোৱা সি সি টিভি সঠিক ৰূপত ৰাখিব পৰা নাই খোদ বিধায়কৰে নিৰাপত্তা দিব নোৱাৰা চৰকাৰে কিদৰে সৰ্বসাধাৰণৰ নিৰাপত্তা দিব তাক লৈ উত্থাপন হৈছে প্ৰশ্ন সি ব্লকত থাকে মুঠ ছজনকৈ বিধায়ক আমি দৃশ্য দেখুৱাইছোঁ দীপাৱলীৰ ফটকা আতচবাজীৰ শব্দ চৌদিশে অব্যাহত আছে মহানগৰীতো দীপাৱলীৰ ধুমধামেৰে ৰাইজে উদযাপন কৰি আছে আৰু তেনে সময়তে বিধায়ক আৱাসৰ দৰে এটা অত্যন্ত স্পৰ্শকাতৰ স্থানত গুলী কেনেদৰে ফুটিবলৈ পালে গুলীয়ে কেনেদৰে বিধায়ক আৱাসৰ চি ব্লকত আঘাত হানিবলৈ পালে তাক লৈ এই মুহূৰ্তত বহু প্ৰশ্নৰ উত্থাপন হৈছে চি ব্লকৰ প্ৰথম মহলাৰ গ্লাছত গুলীৰ আঘাতৰ দৰে ফুটা প্ৰত্যক্ষ কৰাত সন্ধিয়াৰ ভাগত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় ইতিমধ্যে তদন্ত কৰা হৈছে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে আজি ফৰেন্সিকে পৰীক্ষা কৰিব ঘটনাস্থলীত আৰক্ষী আয়ুক্ত দিগন্ত বৰা উপস্থিত হৈছে শীৰ্ষ আৰক্ষী বিষয়াৰ দল উপস্থিত হৈ তন্ন তন্নকৈ অভিযান চলাইছে পৰীক্ষা কৰিছে পূব আৰক্ষী জিলাৰ এ চি পি প্ৰাঞ্জল বৰুৱা নিৰাপত্তা বিভাগৰ ডি চি পি ধ্ৰুৱ বৰা উপস্থিত হৈ দিছপুৰ বিধায়ক আৱাসত তদন্ত আৰম্ভ কৰিছে আমি জনাইছোঁ আজি ফৰেন্সিকৰ দ্বাৰা পৰীক্ষা কৰা হ'ব বিধায়ক আৱাসতে চি চি টিভি বিকল হৈ থকাৰ বাবে তদন্ত কৰাত এতিয়া জটিলতাৰ সমস্যা হৈছে বা ব্যাপক সমস্যাৰ সন্মুখীন হৈছে আৰক্ষী চি ব্লকৰ প্ৰথম মহলাত গ্লাছত ফুটা প্ৰত্যক্ষ কৰিছিল প্ৰথমে বিধায়ক দেৱব্ৰত শইকীয়াই বিধায়ক আৱাসৰ প্ৰথম মহলাত থাকে বিধায়ক ৰূপজ্যোতি কুৰ্মী মৃণাল শইকীয়া দ্বিতীয় মহলাত থাকে বিধায়ক ৰকিবুল হুছেইন আৰু ৰফিকুল ইছলাম আৰু চি ব্লকত থাকে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এতিয়া ঘটনাৰ সঠিক তদন্ত বিচাৰিছে দেৱব্ৰত শইকীয়াই প্ৰশ্ন হৈছে সমগ্ৰ মহানগৰীত চি চি কেমেৰা লগোৱাৰ আশ্বাস দিয়া হৈছে সমগ্ৰ মহানগৰীতে কোটি কোটি টকা ব্যয় সাপেক্ষে ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰাৰ আশ্বাস প্ৰদান কৰা হৈছে আৰু তেনে সময়তে খোদ দিছপুৰতে খোদ বিধায়ক আৱাসতে চি চি কেমেৰা সঠিক ৰূপত ৰাখিব পৰা নাই কাৰ্যক্ষম হৈ থকা নাই অকামিলা চি চি কেমেৰাৰ উদ্ধাৰৰ বাবে তদন্তত ব্যাপক জটিলতাৰ সন্মুখীন হৈছে তদন্তকাৰী আৰক্ষী আৰক্ষী আয়ুক্ত দিগন্ত বৰা ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আগবঢ়াম দিগন্ত বৰাৰ ভাষ্য ষ্টেপৰ বাহিৰত যিখন গ্লাছ থাকে সেই গ্লাছত এটা ফুটা দেখা গৈছে আৰু সেইটো আমাৰ বিৰোধী দলপতি শ্ৰীযুত দেৱব্ৰত শইকীয়াৰ নলেজত আজি যেতিয়া আহিলে তেওঁলোকে আমাক জনালে তো আমি আহি দেখিছোঁ বস্তুটো যিটো এটা ফুটা সেইটো বুলেট ইঞ্জুৰি টাইপৰো হ'ব পাৰে বা সৰু শ্বাৰ্প কিবা বস্তু সোমালেও হ'ব পাৰে ফুটাটো ডাঙৰ গতিকে আমাৰ সাধাৰণতে পেলেট যিটো হয় পেলেট ফুটাটো সৰু হয় আমি বেলেগ বেলেগ বুলেটৰ মেজাৰমেণ্ট লৈ পেলাই আমি চালোঁ তেনেকুৱা বুলেটত লগা নাই তাতকৈ ডাঙৰ ফুটাটো আৰু আমাৰ প্ৰাথমিক তদন্তত যিখিনি ওলাইছে ভিতৰৰ পৰা বস্তুটো বাহিৰলৈ গৈছে বাহিৰৰ পৰা একো অহা নাই গতিকে তাৰ অৰিজিনটো কি হ'ব পাৰে কি কি সম্ভাৱনা হ'ব পাৰে সেইখিনি আমি চোৱা চিতা কৰিম আৰু এইটো যিটো বিল্ডিং সেই বিল্ডিঙত ছয়গৰাকী বিধায়ক থাকে মৃণাল শইকীয়া ডাঙৰীয়া ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া ৰকিবুল হুছেইন ডাঙৰীয়া দেৱায়ন চক্ৰৱৰ্তী ডাঙৰীয়া আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া আমি বিৰোধী দলপতি শইকীয়া ডাঙৰীয়াকে লগ পালোঁ তেখেতে বস্তুটো আমাক দেখুৱালে তো আমি প্ৰাথমিক তদন্ত আৰম্ভ কৰিছোঁ এতিয়া কিবা বেলেগ কিবা যে কিবা কনস্পিৰেচি থকা যেন লগা নাই এইটো আমি ডাঠি ক'ব নোৱাৰোঁ কাৰণ বস্তুটো ফুটাটো ডাঙৰ গতিকে কিবা এটা শ্বাৰ্প বস্তু সোমাইছে ভিতৰৰ পৰা বাহিৰলৈ ওলাই গৈছে বাহিৰৰ পৰা অহা নাই আৰু যিহেতু এইটো সুৰক্ষিত এলেকা
আৰু সন্মুখত হেতু ডি ব্লক যিখিনি বিধায়ক আবাস গৃহ আছে গতিকে বাহিৰৰ পৰা কোনোবাই কিবা কৰাৰ সম্ভাৱনা ইয়াত নাই ভিতৰতে কিবা এটা শার্প বস্তু খুব জোঙা বস্তু এটা বাহিৰলৈ ওলাই গৈছে সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱা সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ মৌচুমী আৰক্ষী আয়ুক্তগৰাকীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে যিটো হল বা যিটো ফুটা তাৰ দেখিবলৈ পোৱা হৈছে সেয়া বুলেটৰ আঘাততকৈ কিছু ডাঙৰ বুলি কৈছে আৰু ঠিক তেনেদৰে তেওঁ কৈছে যে এয়া বাহিৰৰ পৰা যোৱা কোনো শক্তি নহয় ভিতৰৰ পৰা অহা এটা ৰহস্যজনক বিষয় বুলি তেওঁ উল্লেখ কৰিছে গতিকে চি চি কেমেৰাও তাত বিকল হৈ আছে গতিকে কি পৰ্যায়ত বৰ্তমান তদন্ত অব্যাহত আছে মৌচুমী হয় চাওক কালি যেতিয়া এই ঘটনাটো পোহৰলৈ আহিছিলে দেৱব্ৰত শইকীয়াই যেতিয়া ঘটনাটো পোহৰলৈ আনিছিল তাৰপিছতেই আৰক্ষী আয়ুক্ত দিগন্ত বৰা আৰু আৰক্ষীৰ দল আহি উপস্থিত হৈছিলেহি আৰু তেওঁলোকে চাই পেলাই প্ৰাৰম্ভিক যিটো তেওঁলোকৰ তদন্ত সেই তদন্তত এটা কথা উল্লেখ কৰিছিলে যে এই দুটা কথা ইয়াত স্পষ্ট হৈছে যে প্ৰথম কথাটো হৈছে এই যিটো ছিদ্ৰ হৈছে সেই ছিদ্ৰটো বাহিৰৰ পৰা নহয় ভিতৰৰ ফালৰ পৰা হৈছে আৰু দ্বিতীয়টো হৈছে যে এইটো বুলেটৰ আঘাত নহয় বুলি একেষাৰেই তেওঁ কৈ দিয়া নাই যদিও নহয় বুলি কিন্তু সন্দেহ কৰিছে যে বুলেটৰ আঘাত নহয় কাৰণ যিটো ছিদ্ৰ হৈছে সেইটো কিছু ডাঙৰ ছিদ্ৰ হৈছে গতিকে বুলেটৰ আঘাত নহয় বুলি কৈছে হয়তো কিবা চোকা অস্ত্ৰৰে হয়তো তাত হানি দিয়া হৈছে তেনেকৈও হ'ব পাৰে কিন্তু সেইটো কথা 100% সঁচা নহয় বা সত্য নহয় কাৰণ তদন্ত এতিয়াও চলি আছে আৰু যিহেতু আজি কিছু সময়ৰ পিছত ফৰেনচিকৰ দল আহি উপস্থিত হ'বহি গতিকে ফৰেনচিকৰ পৰীক্ষা নিৰীক্ষাৰ পিছতহে স্পষ্টকৈ ক'ব পৰা যাব যে সেই ছিদ্ৰটো কিহৰ পৰা হৈছে যিটো ৰহস্যজনক ছিদ্ৰক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ যিটো বিধায়ক আৱাসত গতিকে এইটো হৈছে চি ব্লক আৰু চি ব্লকত ইতিমধ্যে আমি কৈ আছো যে ইয়াত ছগৰাকীকৈ বিধায়ক থাকে আৰু তাৰ যিটো প্ৰথম মহলালৈ উঠি যোৱা যিটো ইয়াত প্ৰথম চিৰি আছে সেই চিৰিটোৰ কৰিডৰতে এই গ্লাছত এই ছিদ্ৰটো দেখিবলৈ পোৱা গৈছে আৰু আটাইতকৈ ডাঙৰ কথা জয়ন্ত যে বিধায়ক আৱাসত থকা চি চি টিভিসমূহ বিকল কাৰণ আহি মৌচুমী অত্যন্ত এটা গুৰুত্বপূৰ্ণ বিষয় এইখিনি মুহূৰ্তত চি চি কেমেৰা বিকল স্মাৰ্ট গুৱাহাটীৰ কথা কৈ অহা হৈছে কিন্তু তাৰ পিছতো খোদ ৰজাৰ ঘৰতে এনেকুৱা এটা পৰিস্থিতি এই মুহূৰ্তত চি চি কেমেৰা বিকল হৈ আছে আমি এই প্ৰসংগলৈ আহি মৌচুমী দেৱব্ৰত শইকীয়াই প্ৰথমে কালি প্ৰত্যক্ষ কৰিছিল এই ছিদ্ৰটো আৰু তাৰ পিছতে এক ঘোৱা ধোৱা হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় ৰফিকুল ইছলামে মন্তব্য প্ৰকাশ কৰিছে আমি আগ্ৰহম দেৱব্ৰত শইকীয়া আৰু ৰফিকুল ইছলামৰ মন্তব্য তথা প্ৰতিক্ৰিয়া এই বিষয়টোত কি হয় নাজানো সেই গতিকে মই আৰু বেছি মন্তব্য নিদিওঁ প্ৰশাসনৰ দায়িত্ব তদন্ত কৰা আৰু সকলোকে আশ্বস্ত কৰা মহানগৰীত বিভিন্ন ধৰণৰ ঘটনা হৈ থাকে নিৰাপত্তা থকাৰ স্বত্বেও সেই গতিকে এইখিনি এটা সুৰক্ষিত অঞ্চল ইয়ালৈ আমাক যেতিয়া কোনো দৰ্শনাৰ্থী আহে আমাক লগ কৰিবলৈ সাক্ষাৎ কৰিবলৈ তেওঁলোকক আমি পাছ দিব লাগে পাছ নোহোৱাকৈ ইয়াতে কোনো আহিবই নোৱাৰে সেই গতিকে এইটো এটা অলপমান সন্দেহজনক এটা দৃশ্য সেই গতিকে মই তদন্ত হোৱাটো বিচাৰোঁ আৰক্ষীক আমাৰ সচিবালয়ৰ ফালৰ পৰা কৰিবলৈ অনুৰোধ কৰিছোঁ বিধায়কসকলৰ লগত মন্ত্ৰীসকলৰ লগত পি এছ অ' আছে পুলিচৰ মানুহ আছে ঢেৰ মানুহ শ শ পুলিচ কৰ্মী নিয়োজিত এই এৰিয়াটোত গতিকে যদি এইটো বুলেট এতিয়া পুলিচৰ মানুহৰ পৰাই হ'ল না কোনোবা চিভিলিয়ানছৰ পৰাই হ'ল চিভিলিয়ানছৰ পৰাই কেনেকৈ হ'ব ঠিক এই মেটাৰবিলাক ইনভেষ্টিগেশ্যন কৰিব লাগে তদন্ত হ'ব লাগে যিহেতু যদি সঁচাকৈ কোনোবা গুলিয়াইছে কিয় কৰিব এই কামটো এই কাণ্ডটো কাৰণ এইটো এই কেম্পাছত আপোনাৰ 6টা এম এল এ হেৰি আছে কোৱাৰ্টাৰ আছে 6জন বিধায়কে থাকে বহুকেইজনৰ ইয়াতে ফেমিলি আছে ল'ৰা ছোৱালী আছে কণ কণ ল'ৰা ছোৱালী স্কুলত যায় বাহিৰত ওলাই আহে ভিজিটৰ্ছ আমাৰ ওচৰত সদায় আহি থাকে তো গুলিয়াই দিয়াটোতো এটা ধেমালিৰ কথা নহয় যে গতিকে কিয় হ'ল এই মেটাৰটো ইনভেষ্টিগেশ্যন আৰু বিধায়ক আৱাসৰ এইসকল বিধায়কে এই মুহূৰ্তত আশ্চৰ্য প্ৰকাশ কৰিছে সমগ্ৰ বিষয়টো কেন্দ্ৰ কৰি মৌচুমী আপুনি চি চি কেমেৰাৰ প্ৰসংগ উত্থাপন কৰিছিল য'ত ৰজাই সুৰক্ষিত নহয় তাত প্ৰজাৰ নিৰাপত্তা কেনেদৰে প্ৰদান কৰিব প্ৰজাৰ নিৰাপত্তা ক'ত এই ধৰণৰ প্ৰশ্ন আজি আকৌ এবাৰ প্ৰাসংগিক হৈছে মৌচুমী হয় সেইটো কথাই আমি ইতিমধ্যে কৈছোঁ যে চৰকাৰে সমগ্ৰ গুৱাহাটী মহানগৰীত এতিয়া নতুন আঁচনি লৈছে যে সমগ্ৰ গুৱাহাটীত চি চি কেমেৰা তেওঁলোকে নিয়োগ কৰিব সংযোগ কৰিব গোটেই গুৱাহাটী মহানগৰীত কিন্তু তেনেস্থলত
যেটো সুরক্ষিত এলাকা বলি কোৱা হৈছে বিধায়ক আবাসৰ এই ভিতৰৰ যেটো চৌহদ সুরক্ষিত অঞ্চল যত নিরাপত্তা কর্মী আরক্ষী সকলে গিজ গিজাই থাকে বা ইয়ালৈ সুমুৱা যি প্রবেশ পথ যি গেট আছে তাত যি ধরনের নিরাপত্তার দিকটো চোৱা চিতা করা হয় বা ইতিমধ্যে দেবব্রত শইকীয়া উল্লেখ কৰিছে যে যি সকলে লোকে তেওঁলোকক লগ ধৰিবলৈ আহে তেওঁলোকক পাস নিদিয়াকৈ অনুমতি পত্র নোহোৱাকৈ তেওঁলোকে ভিতৰত প্রবেশ কৰিব নোৱাৰে তেনে স্থলত ইয়াত কোনো লোকে কোনে কোন দুষ্কৃতিকারী এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিবলৈ সাহস কৰিব সেই কথাটো সন্দেহজনক কথা আৰু ইতিমধ্যে যিহেতু এই কথাটো প্ৰতিপন্ন হৈছে যে এই ছিদ্ৰটো ভিতৰৰ ফালৰ পৰাই কৰা হৈছে গতিকে ইয়াত কাৰণ ইয়াত যিহেতু পি এছ অ' সকলো থাকে নিৰাপত্তা কৰ্মীসকল থাকে কালি দিৱালী আছিলে পোহৰ উৎসৱ আছিলে ফটকা আতচবাজীৰ শব্দ চাৰিওফালে হৈ আছিলে তেনেকুৱা সময়তে কোনোবাই আনন্দতে হয়তো কিবা কাৰণত হাতত থকা পিষ্টল বা তেনেকুৱা ধৰণে কিবা কৰিছে নেকি আৰু এটা কথা উল্লেখ কৰিম জয়ন্ত আমি অনানুষ্ঠানিকভাৱে এটা কথা ক'ব বিচাৰিছোঁ যে আমি বিভিন্ন পক্ষৰ লগত আলোচনা কৰিছিলোঁ সেই সময়ত আমি গম পাইছোঁ যে বহু নিৰাপত্তা কৰ্মী বা আৰক্ষী ইতিমধ্যে সেই কথাটো উল্লেখ কৰিছে যে এইটো বুলেটৰে আঘাত হয় তেওঁলোকৰ যিটো প্ৰাৰম্ভিক চিন্তা বা তেওঁলোকে যিটো আমি অনানুষ্ঠানিক কথাটো কৈছো এইটো এটা বুলেটৰে আঘাত হয়তো কিন্তু AK-47 বা তেনেকুৱা ডাঙৰ ৰাইফলছ তেনেকুৱা নহয় যিটো নিৰাপত্তা কৰ্মী হাতত লৈ থাকে তেনেকুৱা নহয় হয়তো ৰিভলভাৰ যিটো মানুহৰ হাতত থাকে সচৰাচৰ ৰিভলভাৰ যিটো সৰু পিষ্টল সেইটোৰ আঘাত বুলি ইতিমধ্যে বাহিৰৰ কিছু উৎসৰ পৰা আমি জানিব পাৰিছোঁ যে সেইটোৱে হয়ৰ মাজত সোমাই পৰিছে আৰক্ষী আয়ুক্তগৰাকীয়ে স্পষ্টকৈ কৈছে যে এয়া ভিতৰৰ পৰা হোৱা আঘাত বাহিৰৰ আঘাত নহয় আনহাতে উল্লেখ কৰা হৈছে যে এয়া বুলেটৰ ছিদ্ৰ নহয় গতিকে ইয়াত ৰিভলভাৰৰ কথাও আহি পৰিছে অনানুষ্ঠানিকভাৱে এইখিনি তথ্য জানিব পৰা হৈছে মৌচুমী আপুনি দৃষ্টি ৰাখিব সমগ্ৰ বিষয়টোৰ ওপৰত আমি প্ৰতিটো আপডেট আপোনাৰ জৰিয়তে আমি আগবঢ়াম আমাৰ দৰ্শকসকলক যি বিষয় বৰ্তমান গভীৰ ৰহস্যত আজি ফৰেনচিকৰ দল গৈ আজি তদন্ত কৰিব এই দিশসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰিব গতিকে এই ছয়গৰাকী বিধায়কৰ পি এছ অ'কে ধৰি নিৰাপত্তা আৰক্ষী সকলোৰে জেৰা চলোৱা হ'ব বা সকলোৰে মন্তব্য লোৱা হ'ব ক'ৰ পৰা আচলতে এই আঘাত হ'ল চি ব্লকৰ প্ৰথম মহলাত লক্ষণীয় হ'ব ধন্যবাদ মৌচুমী ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল হত্যা নে আত্মহত্যা তদন্তৰ আওতাত সমগ্ৰ বিষয় ছয়মাইলৰ পূৰ্বাছা এপাৰ্টমেণ্টত যিটো ঘটনা সংঘটিত হৈছে নতুন নতুন তথ্য পোহৰলৈ আহিয়ে আছে বিবাহিত আছিল হেনো অঞ্জু দৰ্জীৰ ৰহস্যজনক মৃত্যুৰ সৈতে সাঙুৰ খোৱা এইগৰাকী হাউলীৰ বৰবালা গাঁৱৰ মণি খান দুটা সন্তানৰ পিতৃ এই মণি খান তিনিমাহ পূৰ্বৰে পৰাই এপাৰ্টমেণ্টত প্ৰথম মহলাত দুয়োগৰাকী আছিল ফ্লেটৰ মালিকক দুয়োগৰাকীয়ে বিবাহ পাশত আবদ্ধ হোৱাৰ কথা জনাইছিল কিন্তু তাৰ পৰিৱৰ্তে পৰিয়ালৰ লোকে কৈছিল যে লিভ ইনত আছে অৰ্থাৎ বিয়া হোৱাৰ কথা পৰিয়ালৰ লোকে গম পোৱা নাছিল কাঠৰ ব্যৱসায়ৰ সৈতে কাম কৰে বুলি মণি খানে পৰিয়ালৰ লোকক জানিবলৈ দিছিল ভাতৃয়ে সেই মৰ্মে ভিডিঅ' কলত তেওঁৰ সৈতে কথা পাতি জানিছিল যে এওঁ সঁচাকৈয়ে কাঠৰ দোকানতে কাম কৰে মাজে সময়ে হ'লেও কাঠৰ দোকানৰ পাছফালে থকা সেইসমূহো দেখুৱাইছিল এটা সপ্তাহৰ পূৰ্বে ব্যৱসায়ৰ কামত মণি খান বাহিৰলৈ গৈছিল ছয়মাইলৰ পূৰ্বাছা এপাৰ্টমেণ্টৰ ফ্লেটত উদ্ধাৰ হৈছিল বোকাজানৰ অঞ্জু দৰ্জীৰ উভলি যোৱা এটা মৃতদেহ যিটো খবৰ নিজেই জনাইছিল মণি খানে স্বত্বাধিকাৰীক ফোন কৰি হোৱাটছএপ কল যোগে যে বহুদিন হ'ল খবৰ অহা নাই বোলে এবাৰ আপুনি গৈ চাওক আৰু সেই ঘটনাটো চোৱাৰ পাছত দত্তাধিকৰ উপস্থিতিত মৃতদেহটো উদ্ধাৰ কৰা হৈছিল আৰু তাৰ পূৰ্বে তেওঁৰ বন্ধুৰ সৈতেও তেওঁলোকে পাৰ্টি কৰিছিল অঞ্জু দৰ্জীৰ সৈতে পাৰ্টি কৰিছিল মণি খানৰ বন্ধুৱে কেইবাটাও চাঞ্চল্যকৰ তথ্য আছে শেহতীয়াকৈ তেখেত বিবাহিত বুলি পোহৰলৈ আহিছে বৰপেটাৰ পৰা সাংবাদিক নিৰঞ্জন দাসে আমাক জনাইছে দুটি সন্তানো আছে গোন্ধ ওলোৱাইছে যেতিয়া দণ্ডাধীশ গৈছে তাত উপস্থিত হৈছে বিচনাত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে অঞ্জুৰ দেহৰ পিছফালে আঘাতৰ চিন স্পষ্ট হৈ আছে ডি এম চি এইচত মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰা হৈছে এতিয়ালৈকে অৱশ্যে তাৰ ফলাফল অহা নাই আমি অপেক্ষা কৰিব লাগিব বিউটিচিয়ান হ'ম বুলি চাৰিমাহ পূৰ্বে গুৱাহাটীলৈ আহিছিল অঞ্জু কামো কৰি আছিল বিউটি পাৰ্লাৰত কিন্তু মণি খানৰ সৈতে কেনেকৈ চিনাকি হ'ল সেই কথা কোনেও নাজানে আৰু এই মুহূৰ্তত আমি নিৰঞ্জন দাস আৰু হীৰকজ্যোতি মালাকৰৰ সৈতে সংযুক্ত হৈছোঁ আমাৰ কথাখিনি আধৰুৱা হৈছিল ইয়াৰ পূৰ্বৰ বুলেটিনত নিৰঞ্জন দাস আপোনাৰ ওচৰলৈ সেই প্ৰশ্নটো লৈ আহিছোঁ আত্মহত্যা বুলি ঘনিষ্ঠ লোকসকলক কৈছিল কিন্তু সেয়া হত্যা বুলি ইতিমধ্যে পৰিয়ালৰ লোকেও ক'ব বিচাৰিছে
কথাখিনি এতিয়া অস্পষ্ট হৈছে সবিস্তারে জানিম আপোনাৰ পৰা নিৰঞ্জন নিশ্চয়কৈ যেতিয়া মৃত্যু হৈছিল অঞ্জু দৰ্জী নামৰ যিগৰাকী ছোৱালী আছিল তেওঁৰ যেতিয়া মৃত্যু হৈছিল তেতিয়া বৰবালা গাঁৱত এটা খবৰ ওলাইছিল যে মণি খানৰ দ্বিতীয় পত্নীয়ে আত্মহত্যা কৰিছে আৰু এই খবৰটোৱে প্ৰথমতে সবিস্তাৰে আহিছিল যে তেওঁলোকে জানিছিল যে মণি খানৰ দ্বিতীয় পত্নী যিগৰাকী আছিল তেওঁ আত্মহত্যা কৰিছে কাৰণ মণি খানে প্ৰথমতে বিবাহিত আছিল তেওঁ দুটা সন্তানৰ পিতৃ আচলতে এগৰাকী তেওঁৰ কন্যা আছে আৰু এগৰাকী ল'ৰা আছে স্পষ্টীকৰণ বিচাৰি লৈছোঁ যে ইয়াতে কোৱা হৈছে পৰিয়ালৰ লোকে কৈছে তেওঁলোকে লিভিনত থাকে বুলি আৰু আপুনি কৈছে ঘনিষ্ঠসকলে বিয়া হোৱা বুলি কৈছে গতিকে এই ক্ষেত্ৰত কথাখিনিতে অকণমান পাক আছে নিশ্চয়কৈ যিবিলাক আচলতে তেওঁৰ ঘনিষ্ঠ বন্ধু আছে তেওঁলোকে জানিছিল যে মণি খানে দ্বিতীয় বিবাহ কৰাইছে আৰু সেইগৰাকী দ্বিতীয়গৰাকী পত্নী গুৱাহাটীত থাকে ক'ত থাকে কি থাকে ইমান বিতংভাৱে কোৱা নাই কিন্তু তেওঁলোকে জানে যে দ্বিতীয়গৰাকী পত্নী গুৱাহাটীত থাকে আৰু তেওঁ মাজে সময়ে তেওঁ গুৱাহাটীত নিজেও থাকে আৰু সেই দ্বিতীয়গৰাকী পত্নীৰ লগত থাকে যদিও তেওঁ বেছিভাগ সময় ঘৰতে থাকে আৰু কাঠৰ ব্যৱসায় কৰে এই ক্ষেত্ৰত কিন্তু ক'ব লাগিব মণি খানৰ যিখন ঘৰ সেই ঘৰখন যথেষ্ট সন্মানজনক ঘৰ বুলি আমি জানিব পাৰিছোঁ তেওঁৰ পিতৃয়ে কাউন্সিলৰ আছিল আৰু তেওঁ পিতৃ সামাজিকভাৱে যথেষ্ট সক্ৰিয় আছিল আৰু মণি খানকো যিখিনি লোকে জানে মণি তেওঁলোকে কৈছে যে মণি খান এজন ভাল ল'ৰা আৰু তেওঁ সকলোৰে লগত মিলি মিলা মিছা কৰি থাকে তেওঁৰ বিষয়ে কোনো ধৰণৰ বেলেগ ধৰণৰ কোনো ধৰণৰ আমি কথা জানিব পৰা নাই যে তেওঁ কোনোবা হত্যা কৰিব বা এনেধৰণৰ কথা সাধাৰণতে তেওঁলোকে বিশ্বাস কৰি ল'ব পৰা নাই যিখিনি লোক আছে কিন্তু কথাটো যিহেতুকে হত্যাৰ কথা আহি পৰিছে সন্দেহ কৰা হৈছে এইটো স্বাভাৱিকতে সন্দেহ কৰিব কাৰণ তেওঁৰ দ্বিতীয় পত্নী বুলি তেওঁলোকে জানে আৰু যিহেতুকে তেওঁৰ পৰিয়ালৰ লোকে লিভিনত থাকে বুলি জানে হিৰক কথাটো গম পাইছে যে লিভিনত থকা বুলি ইতিমধ্যে পৰিয়ালৰ লোকে ভাষ্য সংগ্ৰহ কৰোঁতে ভায়েকে কৈছে আৰু ইতিমধ্যে নিৰঞ্জন দাসে কৈছে যে তেওঁৰ ঘনিষ্ঠসকলে কৈছে তেওঁলোকে বিয়া পাতি লৈছে অৰ্থাৎ মিছা মাতিছিল সেইখিনি কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ শেহতীয়াকৈ আপুনি যিহেতু ভাষ্য সংগ্ৰহ কৰিছিল চাওক এতিয়া গোটেই বিষয়টো ৰহস্য আৱতত সোমাই পৰিছে মই পূৰ্বতে উল্লেখ কৰিছোঁ যে ইতিমধ্যে যিহেতু মণি খানে দ্বিতীয় বিবাহ কৰিছে বুলি কিছু বন্ধুৰ আগত প্ৰকাশ কৰিছে কিন্তু যিসকল তেওঁৰ যিসকল অঞ্জুৰ আচলতে আত্মীয় বা অঞ্জুৰ ঘৰৰ মানুহ আছে তেওঁলোকক লিভিঙত থকাৰ কথা প্ৰকাশ কৰিছে কিন্তু এইখিনি চাব যি যায় যোৱা বিগত তিনিমাহ ধৰি সেই যিটো পূৰ্বচাই এপাৰ্টমেণ্ট আছে পূৰ্বচাই এপাৰ্টমেণ্টত তিনিমাহ ধৰি অঞ্জুৰ সৈতে তেওঁ লিভিঙত আছিল বুলি জানিব পৰা গৈছিল আৰু বিশেষকৈ ক'ব বিচাৰিম যে যি সময়ত আচলতে ফ্লেট লোৱাৰ সময়ত নথি পত্ৰ দিব লাগে সেইবোৰত কিন্তু তেওঁলোকে বিবাহিত বুলি দেখুৱাইছিল কিন্তু এতিয়া যি আৰক্ষী তদন্ত এই আৰক্ষী তদন্ত অতি সূক্ষ্মগতিত বা অতি ভালদৰে আগবাঢ়িছে কিন্তু আৰক্ষীয়ে যদিহে সকলো তদন্ত সকলোবোৰ আগবাঢ়ি যাব যদিহে মণি খানক আটক কৰিব পাৰে ইতিমধ্যে মণি খানৰ যিটো মোবাইল ফোন আছে মোবাইল ফোনটো ছুইচ অফ হৈ আছে তেওঁ কোনো ধৰণৰ সুমূহূৰ্ত লাভ কৰা নাই আৰু আৰক্ষীয়ে এটা কথা স্পষ্টকৈ চাইছে যে আচলতে সেয়া হত্যা নে আত্মহত্যা এনেধৰণৰ ঘটনা চাইছে আৰু তেওঁলোকে দেখিছে যে আঘাতৰ চিন বিশেষকৈ পিঠিৰ ডিঙি পিছফালে আঘাতৰ চিন দুটাকৈ আঘাতৰ চিন আছে তাৰ পৰা এটা কথা তেওঁলোকে উমান কৰিছে যে সেয়া হয়তো হত্যাকাণ্ড হ'ব পাৰে আৰু যিটো ঘটনা সংঘটিত হৈছিলে হয়তো এসপ্তাহ পূৰ্বে এই ঘটনাটো সংঘটিত হৈছিলে আৰু এসপ্তাহ পূৰ্বে সংঘটিত হোৱাৰ পিছত শুকুৰবাৰেই এই যি মৃতদেহ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল আৰু শুকুৰবাৰৰ পূৰ্বৰ পৰা অৰ্থাৎ দুই তিনিদিনৰ পূৰ্বৰ পৰা সেই অঞ্চলটোত যিহেতু বা ফ্লেটটোত গোন্ধ ওলাই আছিলে গোন্ধ পৰিৱেশৰ সৃষ্টি হৈছিল আৰু তাৰপিছতে তেওঁলোকে ভাবিছিল যে কিবা অন্য কিবা সামগ্ৰী গোন্ধ ওলাইছিলে কিন্তু পিছলৈ যেতিয়া ফোনটো আহিছিল মণি খানে যি সময়ত গৰাকী স্বত্বাধিকাৰীগৰাকীলৈ ফোন কৰিছিল বা ফ্লেটৰ যিগৰাকী তেওঁলৈ ফোন কৰিছিল আৰু ফোনখনত কোৱা হৈছিল যে বহুদিন তেওঁ অঞ্জুৰ খা খবৰ পোৱা নাই অঞ্জু ঘৰটোত কি হৈ আছে অঞ্জু আছেনে নাই এনেকৈ ধৰণে চাবলৈ কৈছিল আৰু যিহেতু কথা যে হোৱাটছএপ কল কৰি কৈছিল আপুনি সেই কথা জনাইছে দুটামান ভাষ্য আমি শুনাই ল'ব বিচাৰিছোঁ শেহতীয়াকৈ হিৰকজ্যোতি মালাকৰ নিৰঞ্জন দাস আপোনালোক দুয়োগৰাকী অকণমান লাইনত থাকক আমি এটা ভাষ্য শুনাই ল'ব বিচাৰিছোঁ এই মুহূৰ্তত লিভিং ৰিলেশ্যন মে তা না কোন কোন সি স্যার কে স্যার ও মণি খান মণি খান ও কি করতে গে ও বিজনেস করতা হে বলা তা মেরে পেছানতে হম নম্বর সম্বর সব হে মেরে পাস হ্যাঁ ভিডিও ভিডিও ভি ফটো ভি হ্যাঁ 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 কিতনা দিন তক ও একই সাথ থা ও লোকা লিভিং রিলেশন আবি বহুত বহুত মহিনা সে চল রহা হোগা শায়দ উসকে ঘর কহাঁ থে ও উসকা বারে মে তো ইতনা পতা নেই মেনে ভি ভিডিও কল ভি দেখা হে উসকো ক্যা হুয়া পতা নেই মেরে কো উসকা বারে মে তো ক্যা হুয়া খবর খবর কি কিতনে মিলা और खबर मेरे को यहाँ से ये पोस्ट ऑफिस से यहाँ का पोस्ट ऑफिस से वहाँ पोस्ट ऑफिस में भेजा था मेरे को ठीक है बगाजन में तो पुलिस हम लोग का घर पे आया हुआ था कैसे मर गया शक अभी कैसे बोले
ऐसा बीमार उमार तो कुछ भी नहीं था, सुसाइड भी तो नहीं कर सकता है ना। मर्डर ही होगा शायद, लेकिन इतना शोर भी हम भी बोल नहीं सकता है ना, हम भी खुद मेरे आँख से तो देखा नहीं है ना मैंने भी। क्या बताया आपको, मोनी खान को आपको फोन किया? नहीं, उसका फोन भी स्विच ऑफ है अभी, स्विच ऑफ गोली पे ले धक ओनर आइसले ओनर हाकने गम पाइसले। या मालिक कोन आसिल असल रे? হীরক আপনি সংযুক্ত হয়ে থাকক। নিরঞ্জন, একটা বিষয় জানিব বিচারিম আপনার যে মণি খান যেহেতু এতিয়া নিখোঁজ হয়ে আছে, কোনো ধরনের সন্ধান লাভ করবা হওয়া নাই, প্রথমা পত্নীর কিবা পরিচয় মুহূর্ত জানিবা হয়েছে নাকি? দুটা সন্তান থাকা বলে কোয়া হয়েছে, লগতে আপনি জানাইছে যে একটা পরিচিত নাম একটা পরিয়াল, তো বরপেটাত একটা নাম আছে আর তারই পরিয়ালের একটা সন্তান মণি খানে এনেকা ধরনের কাণ্ড সংঘটিত করাটো তো অঞ্চলজুড়ে এই মুহূর্তে আশ্চর্য প্রকাশ করেছে। এই মুহূর্তে জানিব বিচারিম পরিয়ালে এই বিষয়টুক কি ধরনের মন্তব্য প্রকাশ করেছে, কত বর্তমান আছে মণি খান, কিবা তথ্য পরিয়ালে সদরি করেছে এই মুহূর্তে? আসলতে পরিয়ালের লোকে কোনো তথ্য সদরি করা নাই, কারণ তেওঁলোকেও এটা এটা দুমুজাত পড়ি আছে কি হয়েছে আসলতে ঘটনাটো, কিন্তু যেহেতুকে তেওঁলোকৰ লগত নিশ্চয় কিবা সংযোগ থাকিব বা যোগাযোগ করব, কিন্তু সেই কথাটো প্রকাশ নকরে, কারণ তেওঁলোকৰো কথা আছে, গতি গোটেই কথাখিনি তেওঁলোকে প্রকাশ করা নাই। আর এই ক্ষেত্রে আমি পত্নীর পরিচয় গোটেইখিনি আমি লওয়া নাই বা তেওঁলোকেও কব বিচারা নাই, ওচরের মানুষখিনিও ভালদরে পত্নীর কি বিষয়, তেওঁ কত আছিল বা কত ঘর আছে সেই বিষয়ে আমাক অবগত করা নাই। যিখিনি আমি লোক পাইছো সেই লোকসকলক সুধিছিলো, তেওঁলোকে পত্নীর বিষয়ে বিশেষ নাজানো বলে কৈছে, কত ঘর আছিল কি আছিল ঠিক সবিশেষ আসলতে আমি তথ্য সংগ্রহ করব। নিরঞ্জন দাস, আপনি অকণমান সময় লাইনতে থাকিব, আমি হীরকর ওসরে যাব বিচাৰিছো। হীরক, এটা এইটো খবর তার সমান্তরালকৈ আছিল যে মৃত্যুর পূর্বে, অর্থাৎ যেতিয়া এই ঘটনাটো পোহৰলৈ আহিছিল তার পূর্বতে পার্টি করেছিল মণি খানের কোনো সতীর্থর সৈতে অঞ্জু দর্জিয়ে, মণি খান নথকা অবস্থাত চক পার্টি কৈছেনে নাই এতিয়ালৈকে কোনো ধরনের তথ্য লাভ করা নাই বা আরক্ষী অনুসন্ধান এই কথা স্পষ্ট হয়ে পড়ব। কিন্তু যি সময় আমি ফ্লেটত সিকিউরিটি গার্ড সুধিছিল বা প্রশ্ন উত্থাপন করেছিল, কৈছে যে এই সময় যি অঞ্জু আসলে সেই ঘরটলে কোনো অহা নাই, কেবল মণি খানে আহে আর মণি খানের আত্মীয় বা কোনো ধরনের লোক অহা নাই বলে এই কথা কৈছে। কিন্তু আরক্ষী যে তদন্ত সেই তদন্ত স্পষ্টকে ওলাই পড়ব, কিন্তু এই মুহূর্তলৈকে সেই পার্টি কৰিছেনে নাই বা কি হয়েছিল সেই কথালেকে এতিয়ালৈকে জানিব পৰা হোৱা নাই। আর একটা কথা চাব যে যদি পার্টি কৈছিলে হয়তো যি প্রতিবেদন বা যি মৌনত প্রতিবেদন আছে মৌনত প্রতিবেদন সকলো স্পষ্ট হয়ে পড়ব, আর আঘাতের চিহ্নটি স্পষ্ট হয়ে পড়েছে আর সকল বিষয়টি এটা রহস্য আবর্তত সোমাই পড়েছে। মরণোত্তর পরীক্ষা লগেলগে করা হয়েছিল, তার পিছর এতিয়ালে মরণোত্তর পরীক্ষার প্রতিবেদন অহা নাই, আমি অপেক্ষারত সেই প্রতিবেদনলৈ আপনার জড়িয়ে নিউজ18-র দর্শকক আমি জানাম। দুইগাকীক ধন্যবাদ জানাম, নিরঞ্জন আর হীরক, আপনাদের শেহতাক সবিস্তারে জানাইছে বিষয়টির সন্দর্ভত, আর দুটাক ভাষ্য আছে আমি আগ্রহ বিচার। মৃত্যু হল তো না জানে, দেখি পোৱা নাই না, তো বিছনাতে তো পড়ি থাকে, এনেকা ফোনতে দেখি পাইছে, তো কি পড়া এনেকা হয়েছে তো জানি কথা পাতিছিলে মই পাহৰি যাইছো,
দুই হপ্তাহ নিচিনা হয়েছে নাকি ভিডিও কল করেছিল রাতিপুৱা না তো মর সর ছালী আসলে তাতে দিদির লগতে তো কথা পাতিছে তো মম্মি ভিডিও কল করবি কইছে ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।